নমস্কার, মই নিবাস শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজিৰ আমাৰ অনুষ্ঠানৰ বিষয় সমাজ সেৱা, স্বাস্থ্য আৰু কিছু কথা। আজিৰ অতিথি আইতা অৰুণা মুখাৰ্জী। অৰুণা মুখাৰ্জী এই বিশেষ নামটোৰ লগত বহুতো কথা জড়িত হৈ থাকে। ইতিমধ্যে আইতাই 100টা বছৰ অতিক্ৰম কৰি ছমাহত ভৰি দিলে। বয়সত থৰকৰ কৰিব পৰা নাই। তেখেতৰ খোজ পোন, মুখত মিচিকীয়া হাঁহি আৰু চকুৰ উজ্জ্বলতাই বহু কথা কয়। আহকচোন, তেখেতে মুখেৰে আজি আমাক কি কথা কয় তাৰ বুজ লওঁ। আইতা, জীৱন মানে কৰ্ম। এই কৰ্মৰ ভিতৰত ব্যক্তিগত কৰ্ম, সামাজিক কৰ্ম আৰু সাংসাৰিক কৰ্ম। এই তিনিও ধৰণৰ কৰ্মৰ ভিতৰত কৰ্ম মানে নিভা জানা, কৰ্ম মানে সব কৰ্মকে শ্ৰেষ্ঠ, বিদ্যা শ্ৰেষ্ঠ, সংগীত শ্ৰেষ্ঠ, ৰন্ধা বঢ়া শ্ৰেষ্ঠ, ল'ৰা ছোৱালী মানুহ কৰা শ্ৰেষ্ঠ, সব কৰ্মই শ্ৰেষ্ঠ বুলি মনে কৰোঁ আমি। সকলো কৰ্মক আপুনি সমানেই গুৰুত্ব দিয়ে, হয় জানো? ৰক্ষণশীলতা এই শব্দটো সকলোৱে দূৰত ৰাখে, কোনেও ভাল নাপায়। আপোনাৰ বিশ্লেষণেৰে এই ৰক্ষণশীলতাক আপুনি কেনেধৰণে ব্যাখ্যা কৰিব? নহয়, ৰক্ষণশীল হ'ব লাগে। ৰক্ষণশীল কিয় নহয়? সৰুতে মা দেউতাই মোক ৰক্ষা কৰিছে, আমাৰ বিয়াৰ পাছত আমাৰ হাজবেণ্ডে ৰক্ষা কৰিছে, এতিয়া আমাৰ হাজবেণ্ড নাই, আমাৰ ল'ৰা মোক ৰক্ষা কৰি আছে। আৰু তাৰপিছত ৰক্ষা কৰাৰ দায়িত্ব আমাৰ চৰকাৰৰ, সমগ্ৰ নাৰী পুৰুষকে ৰক্ষা কৰাৰ দায়িত্ব হৈছে আমাৰ চৰকাৰৰ। অতি সুন্দৰ, আপোনাৰ স্মৰণ শক্তি বৰ প্ৰখৰ। মোক মানে আমাৰ যেতিয়া 3 বছৰ 4 বছৰ তেতিয়াৰ কথা মোৰ মনত আছে, চব কথা মনত আছে। অক্ষৰে অক্ষৰে মই অনুভৱ কৰোঁ যে এই সৰুতে মই তাতে আছিলোঁ, সৰুতে মই এই কামটো কৰিছিলোঁ, সৰুতে মই এই মানুহটোকে দেখিছিলোঁ, কিন্তু তাৰপিছত তো আৰু দেখা নাই। সিমানটো ক'ত গ'ল? মানুহটো ক'ত গৈছে খুজি পোৱা নাই, কোনো খুজি নাপাব। আমাৰ ইংৰাজ চৰকাৰ তাক মাৰিলে, ক'ত মাৰিলে, কেনেকৈ মাৰিলে সেইটো দেখা নাই, কিন্তু মই অনুভৱ কৰিছোঁ। আপুনি শৈশৱৰ এটা অতি কিহৰণকাৰী ঘটনাৰ কথা মোক কৈছিল, 4 বছৰ বয়সৰ কথা, কওকচোন আপুনি সেই কথাটো। 4 বছৰ যেতিয়া আমাৰ বয়স, তেতিয়া আমি দেখিছিলোঁ এজন নজৰবন্দী, তাৰ লগতে আছিল, অস্থি দৃশ্যে জড়িত আছিল, কিন্তু দেখি দুখ লাগিছে। আমি দেখোন মাছ খাওঁ, ভাত খাওঁ, দালি খাওঁ, চব খাওঁ, তেখেতে কিয় খাব দিয়া নাই? সুধিছোঁ কিয় খাব দিয়া নাই, এটা কল কাচকল দিছে খাবলৈ আৰু ফেনা ভাত, মাৰ ভাত। তো সুধিছোঁ, সেই ল'ৰাটো কৈছে যে মোৰ এইখিনি খাদ্য খালে আমাৰ পেট ভৰি যাব, তই দুখ কিয় কৰা, দুখ কৰিব নালাগে নহয়, চা পৃথিৱীখন চা, তেনেকৈ কৰি কৈছিলে। মই পৃথিৱীটো কি, পৃথিৱীটো কি, পৃথিৱীটো মই দেখা নাই, আমিতো এইখন থানা দেখিছোঁ, এই জেগাটো দেখিছোঁ, এই মময়মনসিং ডিষ্ট্ৰিক্ট দেখিছোঁ, পৃথিৱীটো কি, তেনেকৈ সুধিছিল। অতি সুন্দৰ। আৰু এটা কথা, আপুনি এবাৰ সৰু ল'ৰাক নাৱত নি পানীত ডুবাই দিয়াৰ কথা কৈছিল, সেই কথাটো আপুনি কওকচোন। সেই মানুহটো আছিলে চৰকাৰৰ নজৰবন্দী, তাৰ বয়স কি জানি তেতিয়া 18-19 এনেকৈ হ'ব, মইতো নাজানো, মইতো সৰু,
মই তাক খাব দিয়া নাই, নিমখ নাই, তেল নাই, কি একোৱাই নাই। সেইখিনি মই চুৰি কৰি ঘৰৰ পৰা নি পেলাই দিছিল খাবলৈ। তাৰ এটা ফাইল আছিলে থানাত এই ওপৰত, সেই ফাইলটোকে মোক কৈছিলে যে এই শুন, এই তাতে এটা হালধীয়া ৰঙৰ ফাইল আছে, এই ফাইলটো মই সুধিছোঁ ফাইলটো কি, বোলে এইখিনি ডাঙৰ এটা মজবুত কৰি বান্ধা এখন ফাইল আছে, সেইখন তুই আনি দিব পাৰিবি। মই হাঁহিয়ে মাথাটো দোলাই পেলাই ক'লোঁ অঁ পাৰিম, কিন্তু মোৰ লগতে আৰু তিনিটা ল'ৰা আছিল, দুলু, বিশু, পটকা, আমাৰ চাৰিজনী বন্ধু আছিল। তাকে ক'লোঁ এই দুলু সেইখন পাৰি দিবি, অঁ দিম, থানা চব লোক আহিবলৈ আজি হাজিৰা আছে, চব হাজিৰা দিবলৈ আহিছে, তাত থানা খালি তাহে উঠিছে। উঠাৰ পিছত ই আমাৰ বল্টা কয়, বল্টাটো এখন ঘৰ বান্ধিছিলে তাতে, এক সাৰা ঘৰ মই হৈ গ'ল, কামুৰি চিটি আমাক কামুৰিয়ে তাক কামুৰিলে, কামুৰিতে জ্বৰ আহি গ'ল। কিন্তু ফাইলটো আমি গামছাত কৰি লৈ আনিলোঁ, ফাইলটো গামছাত কৰি অনাৰ পিছত সেই মানুহটোৰ ওচৰতে গ'লোঁ, বোলে আনিছোঁ আনিছোঁ বুলি তাকে দিলোঁ। সেই পটককৈ দিয়ে চলাই দি পেলাই জ্বলাই দিলে, একদম নিঃশেষ কৰি দিলে। মই বোলে আনিব কৈছে কিয়, আৰু জ্বলাই দিলে কিয়, বোলে এইবিলাক কথা তুমি নুবুজা, ঘৰ যা ঘৰ যা ঘৰ যা। একদম মই আহি গ'লোঁ, আহি খুব কান্দিছোঁ আৰু ইমান টেম্পাৰেচাৰ উঠিছে। পিছদিনাখন চাওঁ যে ৰাতিপুৱা আকৌ গৈছোঁ যে কি হ'ল, গৈ চাওঁ যে তাকে লৈ গৈ আছে, জিঞ্জাৰে দুখন ভৰি বান্ধি দিছে, দুটা হাত পিছফালে বান্ধি দিছে, মুখখন কালা কাপোৰ দি ঢাকি দিছে, সেই মানে মানে বন্দে মাতৰম কৰি আছে, মই লগে লগে বন্দে মাতৰম কৰি আছোঁ। তাকে লৈ গ'ল, লৈ গৈ পেলাই নাৱে উঠালে, নাৱত উঠাবৰ পিছততো মই নাজানো কি কৰিলে, তাকে মাৰিলে না ক'ত লৈ গ'ল না ফাঁচি দিলে, সেই কথাটোতো মই নাজানো। চাৰি বছৰ ইমান, চাৰি পাঁচ এনেকৈ হ'ব। আপুনি ইমান সৰু অৱস্থাতে দেশৰ কাৰণে এটা ফাইল আনি মানুহজনক গঠাই দিব পাৰিছিল, এইটো বহুত সাহসিকতাৰ পৰিচয় বুলি তেতিয়াই দি থৈছিল। আচ্ছা, পিতৃ মাতৃ থকা স্বত্বেও আপুনি পিতৃ মাতৃয়ে মৰমৰ পৰা বঞ্চিত, কিয় এই কথা কওকচোন। আমাৰ পিতৃ মাতৃৰ স্নেহৰ পৰা বঞ্চিত এইটো কথাটো ক'ব নোৱাৰোঁ, কাৰণ ইহঁতৰ স্নেহ আছিলে, মই সেইটো গ্ৰহণ কৰা নাই। গ্ৰহণ কৰা নাই কাৰণে যে আমাৰ মা, আমাৰ দেউতা আমাক তিনি বছৰ বয়সত কিয় আমাৰ দাদাৰ লগতে খেদি দিলে, আমাক কিয় নপঢ়ালে, আমাক কিয় তাৰ ওচৰতে নাৰাখিলে, মাতৃস্নেহ কিয় দিয়া নাই, পিতৃস্নেহ কিয় দিয়া নাই, আমি সেইকাৰণে মাতৃস্নেহটোকে কৈছোঁ যে আমি বঞ্চিত। কিন্তু ইহঁতে যে আমাক বঞ্চিত কৰিছে এইটো নহয়। আজিকালিৰ দিনত আপুনি যেনেকৈ পিতৃ মাতৃৰ স্নেহৰ পৰা বঞ্চিত হৈছিলে, আজিকালিও এনেকুৱা কিছুমান পিতৃ মাতৃ আছে, নিজে পঢ়া শুনাৰ কাৰণে, চাকৰিৰ খাতিৰত ল'ৰা ছোৱালীবোৰ নিজৰ সুবিধাৰ কাৰণে ল'ৰা ছোৱালী বঞ্চিত কৰে, বঞ্চিত কৰে। সেইক্ষেত্ৰে মই ক'ম যে খুব আমি ল'ৰা ছোৱালীৰ ভৱিষ্যতটো আমাৰ চাব লাগিব। আমি যদি জন্ম দিছোঁ তাৰ ভৱিষ্যত মোকে গঢ়ি দিব লাগিব। সেই ল'ৰা ছোৱালীকেইটা যদি নেকি ভাবে যে মাৰ নিজৰ স্বাৰ্থৰ কাৰণে আমাক বঞ্চিত কৰিছে, কিন্তু মই সেইটো কথা ভবা নাই। মই ভাবোঁ এতিয়া মা আমাৰ ল'ৰা, মই যদি পঢ়োঁ আমাৰ ল'ৰা স্বাৰ্থে আঘাত লাগিব, তেতিয়াহ'লে মই নকৰোঁ। কাৰণ আমাৰ চাব লাগিব আমাৰ ল'ৰাটোকে কেনেকৈ আমি ওপৰলৈ উঠাম, কেনেকৈ আমি সমাজত তাকে স্থান দিম,
সমাজে স্থান দিব লাগিব। খালি লেখা পড়া শিকালেতো শিক্ষা নহয়, সেইটো শিক্ষা নহয়, পুথিগত শিক্ষাটো শিক্ষা নহয়। শিক্ষা সমাজ আমাৰ ঘৰ, এই ঘৰৰ পৰা আমি যেটোকে ওলাম সেইটো হ'ব সমাজৰ মুখ্য অতিথি। আপুনি ছোৱালী অৱস্থাত থাকোঁতে বা আপোনালোকৰ দিনত যিবিলাক অসুবিধা পাইছিলে ছোৱালীবিলাকে, সেইবিলাক কেনেকুৱা ধৰণৰ আছিলে? বা আগত আমাৰ দিনত ছোৱালীবিলাক অসুবিধা পাইছিলে কিয়? খোৱা পৰাত অসুবিধা পোৱা নাই, তেতিয়া পড়াশোনার একটা একেবারেই না আছে। গৃহস্থলী কামবিলাক ভালকে নিপুণ হস্তে শিকাইছিলে, কেনেকে শ্বশুরর ভাত দিব লাগে, শাহুয়েকে কেনেকে দিব লাগে, ভাসুরের লগতে কেনেকে কথা কব লাগে, কেনেকে শ্রদ্ধা করিব লাগে, কেনেকে ভাল বাসিব লাগে, সেইবিলাক শিকাইছিল। কিন্তু এতিয়াতো পড়াশোনা নাছিল। আজিৰ সমাজত শিশু নির্যাতন, বালাৎকাৰ, যৌন নির্যাতন, বিবাহ বিচ্ছেদ, এইবিলাক দেখি আপোনাৰ মনত কেনেকুৱা ভাৱ হয়? এতিয়া দেখিছো যে শিশু নির্যাতন কেনেকে করে, কি করে করে, কিয় করে, খোৱা নাই সেইকাৰণে শিশু নির্যাতন, জন্ম দিয়ে ল'ৰাটোকে বেছি দিয়ে কিয়, ছোৱালীটোক খাব দিব পাৰা নাই, কাপোৰ কানি দিব পাৰা নাই বেছি দিলে, সেই পইচাখিনি দি সি খাই আছে, সুস্থ সবল দেহে ঘৰ কৰি আছে, কিন্তু সেই ল'ৰাটোৰ কথাও চিন্তা কৰা নাই, সেই শিশু কন্যাটোৰ কথাও চিন্তা কৰা নাই। আমি যে বিক্ৰী কৰি দিলোঁ, মই এখন চিনেমা দেখিছিলোঁ, সেই চিনেমাখনতে আছিলে যে ঘৰৰ মা দেউতা, এটা ছোৱালী, এক বছৰৰ মূৰে মূৰে এটা কৰি ছোৱালী জন্ম, সেই জন্ম হোৱাৰ পাছতে দেউতাই লৈ গৈ ল'ৰা ছোৱালীটোকে বিক্ৰী কৰি দিছিল। প্ৰতি বছৰ বাৰ বছৰে বাৰটো কন্যা বিক্ৰী কৰি দিলে, তাৰপিছত তাৰ ডাঙৰ ছোৱালীটো হেৰি কৰিলে, যিটো মই হ'ব দিব নোৱাৰোঁ, আমাৰ মা আৰু জন্ম দিব নোৱাৰে, মই দিব নোৱাৰোঁ, সেই তেতিয়া সংঘৰ্ষ কৰিলে। আজিকালিৰ দিনে কোনে কৰিব, ফলাই চাব, আজিকালি দিব নালাগে, ভাল লাগিছে পলাই গ'ল, কিন্তু পলাই যে গ'লি তেওঁ সেই মানুহটো যে তেওঁক ভালকে ৰাখিব, ভালকে খুৱাব, সেইটো কথাটো তুমি চিন্তা কৰা নাই, তুমি মা দেউতাৰ কথাটো চিন্তা কৰা নাই, মা দেউতা সমাজে কি স্থান পাব সেইটো কথাটো চিন্তা কৰা নাই। আজিকালি এনেকুৱা এটা অৱস্থা হৈছে, ধৰি লওক ৰাতি বিয়লি এতিয়া ছোৱালীবিলাক ওলাই যাব নোৱাৰা হৈছে, কাপোৰ ছোৱালী ওলাব নোৱাৰা হৈছে, এনেকুৱা মাক দেউতাকৰ ভয় হয়, এই ভয়টোতো আগতে নাছিলে? না না, আছিলে না, একেবারেই যে নাই সেইটো কথা নহয়, আগতেও আছিল, আমার দিনতে আছিল, এই ডাঙর হয়েছে ছোৱালীজন ওলাব নিদিবি, কিন্তু ডাকুয়ে ধরব, ডাকুয়ে ধরব, তো আমার এনেকে মানে কি কম, মানে আমার সরকারও এনেকে নাছিল, ইংরাজির অত্যাচার, আর গাঁওর কিছু মানুষ আছিল, কিন্তু একটা একটা কথা চিন্তা করেছে, একজন একটা লড়ার লগতে আমার মা আমার দেউতা আমার বলে কছে দেউতা দুটা ভনীকে বিয়া দিলে, একজন মানুষের লগতে দুটা দুটা ছোৱালীকে বিয়া দিলে একেলগে, সেই কথাটো আমার আছে এখন কিতাবত, সেই কিতাবখনের দুজন ভনী, ডাঙর ভনীটো দেখিলে যে মানে মানুষ মরি যাব, এটা মরিব, কিন্তু আমার কুলীন প্রথাটো রক্ষা করব, আমি কুলীন নহয় মুখার্জি ব্যানার্জি
চ্যাটার্জি, গাঙ্গুলি এইবিলাক কুলিং, কুলশ্রেষ্ঠ। তো কুলিং নহলেতো ছোৱালী বিয়া নহব। সেই কুলিনৰ লগতে বিয়া দিবলৈ হ'লে মৃত দেহৰ লগতে হ'লেও বিয়া দিব লাগিব। ডাঙৰ ছোৱালীটোকে ৰাজলক্ষ্মী শ্ৰীকান্ত, কিতাপখনৰ নাম ৰাজলক্ষ্মী শ্ৰীকান্ত। সেই কিতাপটোতে আছে তার ডাঙর দিদি যেতিয়া দেখিলে যে আমার দুটা ভনীকে, একটা 8 বছরিয়া, একটা 12 বছরিয়া, দুটা কন্যাক বিয়া দিব, তেতিয়া সি কি করিলে, নিজে গলায় দড়ি দি মরিলে। সরু ভন্টির লগতে যে মৃতদেহ ওলাই থৈছে লৈ যাব, তার লগতে বিয়া দি দিলে। তার লগতে বিয়া দি দিলে। আজীবন সে 8 বছরের পর বৈধব জীবন গ্রহণ বহন করিলে। আমার সমাজ এইটো আছিল, আমার আগের সমাজ, কিন্তু আজিকালি সমাজে এইটো নাই। আজিকালি সমাজে কি হয়েছে, তুমি ডেকা ছোৱালী আছো, হাজবেন্ড গুছি গেছে, তুমি আয়াটা বিয়া করিল, আর একটা ঘর সংসার করো, খুশিতে থাকো। দুটা মানে সিমিলারিটি চিন্তা করিবা, জানা নিবা, এইবিল ভাবিলে মন স্থির না থাকে, পগলা হয়ে যায়। কিয় এনেকে হয়েছে, কিয় কারণ? আপনার দিনত বাল্য বিবাহর কথা যে আসলে এইবর আপনি কোয়ার নিচিনাকে কিতাপ পত্র পড়িছো, বহুত শুনেছো, কিন্তু আপনি চকুরে যে দেখি আছে, কি কম বয়স বিয়া দিছিল আপনি চকুরে দেখা জনা উভয়ের, আপনি নিজ চকুরে কি দেখিল? দেখিছো, বহুত খুশি দেখিছো। কি কম বয়স বিয়া দিছিল? আমার পেহি আসলে, আমার পেহি পাথরের থালা আছে না, পাথরের থাল, সেই থালত বহাই বিয়া করাইছিলে, বহাই বিয়া করাইছিলে। কারণ তাকে তো মানে পেয়েতে দাঙিব নিব, পাথর শিশু, একদম শিশু। কিমান হব? 1-1.5 বছর হব, কিন্তু সি 8 বছর বয়সে বিধবা হল। আমার নিজের পেহী, নিজের পেহী আমার ঘর আসছিল, যেটা থাকে সবই সাজে, সিন্দুর লাগায়, গহনা পিঁধে, সিও পিঁধিও খুঁজে। তো মোর দেউতা দেখি দেখি মানে হেৰি হৈ গৈছে, যে ইমান ধুনীয়া ছোৱালীটো কি আবু, বিধবা হৈছে, আর বিয়াও দিব নোৱাৰিব, তাহলে আমার ছোৱালী বিয়া নহব। সেইটো কথা ভাবি তাকে কৈছিলে, তুই এইবিলাক নকৰিবি, ডাঙৰ হলে কৰিবি। তো পেহী কৈছে ঠিক আছে, ডাঙৰ হলে কৰিম, আৰু কৰা নাই। যেতিয়া ভাত খাইছে, এক সাজ ভাত খাব লাগিব, পাথৰৰ এখন থালাত ভাত দিছে, দি পেলাই সেই ভাত খাই পাথৰৰ থালাতে হাতখন ৰাখি তাতে ঘুমাই থাকিছে, টোপনি মাৰিছে। হাতখন উঠাই দিলে যে দুইবার ভাত খাওয়া হয়ে যাব, সে কারণে পাথর থালাতে একবারে হাত দি পেলায় দুবার ভাত খাওয়াই সন্ধ্যেকে উঠাইছে। এনেকেই করে ডাঙর করেছে। যেটা ডাঙর হয়েছে তেতিয়া সে বুঝি পাইছে যে অ মই তো বিধবা, সে কারণে এনেকে করেছে। স্বামীর মনতেই নাই সাগে, নহয় জানো, মনত নোহোৱাতে বিয়া হৈ গ'ল, মনত নাই একো কথা, কিন্তু তেওঁ এটাই কথা চিনাকি, এটাই মই বিধবা, অতি দুখ লগা কথা। আইতা, আজিকালি মানুহৰ ব্যক্তিকেন্দ্ৰিকতাটো বাঢ়িছে, মানুহে নিজক লৈ চিন্তা কৰে, এই ব্যক্তিকেন্দ্ৰিকতাই তেওঁলোকক সুখী কৰিব পাৰিছে বুলি আপুনি ভাবেনে? ব্যক্তি কেন্দ্র করে নিজে সুখী হব নোৱাৰে, কাকো সুখী করব নোৱাৰে, নিজেও সুখী নোৱাৰে।
নিজে গিল্টি ফিল করে, অপরাধী বলে ভাবে যে আমার অপরাধ হয়েছে। কিন্তু কোনো উপায় নাই, করিব লাগিব, করিমে। বাড়িছে তো, কমা তো নাই, দিনে দিনে তো বাড়ি গই আছে, মানে সীমা ছাড়াইছে। তুমি কিমান দেখিবা, কিমান দেখিবা, তুমি যেতিয়া চকুখন খুলিবা চাবা, এইটো গৈ আছো, এইটো আত্মতান্ত্রিক। আৰু যাবা আৰু দেখিবা, তোক বাড়া ছাড়া কমা নাই। মই সেইকাৰণে কওঁ যে অতীত পাষ্ট ইজ পাষ্ট, অতীত লৈ গৱেষণা কৰি কোনো লাভ নাই। আমাৰ বৰ্তমান আৰু ভৱিষ্যত, মই এতিয়া কি কৰিছোঁ আৰু কি কৰিম, এইটো লৈ মোৰ ভাৱনা। আজিকালি সমাজত এনেকুৱা কিছুমান মানুহ আছে যে তেওঁলোকৰ অভাৱ নাই, কিন্তু দুখীয়াজনক পীড়িতজনক দিবলৈ তেওঁলোকৰ অভাৱ, সেই অভ্যাসটো নাই। অভ্যাস সৰুৰ পৰা কৰিব লাগিব। আমাৰ নাই, আচ্ছা সেই মানুহজনে দেখিছে মোৰ এইটো নাই, দি দিলোঁ। কিন্তু এই দিয়াৰ পিছত যে অহংভাৱ, মই দিছোঁ, মই খুৱাই পৰাই আছোঁ, মই তাকে দি আছোঁ, এই অহংভাৱটো ঠিক নালাগে, থাকিব নালাগে। মই ইহঁতক ভাল কৰি বুজাব লাগিব যে আমাৰ যিখিনি প্ৰয়োজন, আমাৰ সেইখিনি ৰাখি, আমাৰ যিখিনি বেছি থাকিব সেইখিনি যদি মই বেলেগক দিওঁ, তে আমাৰ আপত্তি কি? তোমাৰ তো আপত্তি থকাৰ দৰকাৰ নাই। নহয় তুমি দালিটো ফচি যাব পেলাই দিবা, মাছ এক টুকুৰা ফচি যাব পেলাই দিবা, মানুহক ধৰি দিব নোৱাৰিবা, কিয় কিয় দিয়ক দিব নোৱাৰা? এই যে আমাৰ শুক্লেশ্বৰ ঘাটত যে ইমান মানুহ, ইমান যে অভুক্ত, কিমান অভুক্ত, মোক ভাত দিয়ে, মোক খাব দিয়ে, মই এখন ৰুটি দিয়ে, এই যে জীয়ৰী থাকে মৰ্মান্তিক। কিন্তু আমাৰ চৰকাৰ সেইটো কিন্তু দেখা নাই, দেখিলেও নেদেখাকৈ থাকে। কিন্তু আমাৰ চৰকাৰে আছে, দিব পাৰে, কিন্তু সেই সিফালে নাচাব। কিন্তু আমাৰ দেশটোক, আমাৰ আসামখন কি হৈছে? কিন্তু আমাৰ অসমত যিমান দৰিদ্ৰ মানুহ আছে সিমান ধনী মানুহো আছে। অসমত কিন্তু দৰিদ্ৰ নাই, অসমত কিন্তু ভিকাৰী নাছিলে। মই প্ৰথম জীৱনত দেখিছোঁ এটা ভিকাৰীও নাই, ভিক্ষা দিবলৈ ইচ্ছা থাকিলেও দিব নোৱাৰে, ভিকাৰী নাই কাক দিম? প্ৰত্যেকেৰে অলপখিনি হ'লেও মাটি বাৰী আছে, প্ৰত্যেকেৰে নগদ পইচা নাথাকিব পাৰে, কিন্তু মাটি জমি, ঘৰ জমিন প্ৰত্যেকজনৰ আছে, খাবলৈ ভালকৈ খাবলৈ পাইছিলে, ইহঁতে নখোৱাকৈ থকা নাই। আমাৰ বাঙালে যেনেকৈ আছে, বাংলাদেশে দেখিছোঁ যে ভিকাৰীয়ে ভিকাৰী খোৱা নাই, এজনক ভিক্ষা দিলে দহজন আহি যায়। কিন্তু আসাম এটা ভিকাৰী নাছিলে, এতিয়া হৈছে। কিয় এই কাৰণে সামাজিক কাম কৰিব লাগে যে আমাৰ যিখিনি মানুহ, অসমৰ মানুহৰ যে জমি মাটি আছিলে, সেইখিনি দি ইহঁতে ফূৰ্তি মনে খাইছে, বাইছে, ল'ৰা ছোৱালীক বিয়া দিছে, তেতিয়াতো শিক্ষা দীক্ষাৰ কোনো বাধাই নাছিলে।
পুঁথিগত শিক্ষা না ছিলে, সাংসারিক শিক্ষা ছিলে। কিন্তু আজিকালি কী হয়েছে, পুঁথিগত শিক্ষা, সাংসারিক শিক্ষা নাই, একদম নাই। ছোৱালীটো ঘৰৰ পৰা ওলাই গ'ল, ক'ত গ'ল, কি হ'ল, মা তাক খবৰ নাৰাখে। সাংসাৰিক শিক্ষাটো নোহোৱাৰ ফলত কি হৈছে? সাংসাৰিক শিক্ষা যদি না থাকে সমাজ কেনেকৈ হ'ব? সমাজটো কিদৰে হ'ব? আমাৰ ঘৰখন যদি ঘৰ নহয়, মই সমাজৰ কাম কেনেকৈ কৰিম? এইটো কথা ভাবাচোন নিভা তুমি, তুমি তো সমাজে কাম করে আসা, ইমান ভালকে করেছা, ইমান ভালকে কই আসা, কিন্তু তুমি দেখাছন তোমার ঘরখন যদি ভাল নহয়, তোমার লড়া ছোৱালী, তোমার হাজবেন্ড, তোমার হাহু, তোমার শহু যদি ভাল না থাকে, তুমি বাহিরত কাম করিব পারিবা? কারো মনত আনন্দ দিব পারিবা? কারো মনত একমুঠি খাব বস্তু দিব পারিবা? সেই কারণে সাংসারিক শিক্ষার প্রয়োজন। এই সাক্ষাৎ সাংসারিক শিক্ষা যদি না থাকে সমাজ থাকবে না। অতি সুন্দর। এতিয়া আপনার সামাজিক ক্ষেত্রখনলৈ আহোঁ। আপনার সামাজিক বরঙণি অতি বৃহৎ, ইমান বৃহৎ পরিমাণে বরঙণি দিছে আপনি, এইটো মানে সঁচাই ক'ব লাগিব। 1980 চন আপুনি এখন স্কুল প্ৰতিষ্ঠা কৰিছিলে প্ৰথমতে, সেই স্কুলখনৰ কথা কওকচোন। অকল সেয়ে নহয়, আমাৰ সৰু স্কুল 1980 চনে 1980তে মই ভাবিলোঁ এই ৰাস্তা যি ছোৱালীগিলা ল'ৰা ছোৱালী চব ঘূৰি ফুৰে, ইহঁতক শিক্ষাৰ প্ৰয়োজন আছে, কিন্তু ডাঙৰ স্কুলত যাব নোৱাৰে। ডাঙৰ স্কুলত গেলে বেছি বেছি পইচা লাগিব, ইহঁতৰতো পইচা নাই, কেনেকৈ পঢ়িব, কি শিক্ষা দিব? তো মই উঠাই আনিছোঁ, মই কৈছোঁ মই শিক্ষা দিম, মই ইহঁতক ক্লাছ 5 পৰ্যন্ত ফ্ৰী পঢ়াইছোঁ, খুৱাইছোঁ, খুৱাই ডন বস্কো আৰু ছেণ্ট মেৰী এইবিলাক স্কুলে কৈছোঁ এতিয়া তহঁতে ডাঙৰ ডাঙৰ স্কুলে ভৰ্তি কৰ। সব স্কুলে ইহঁতে ভাল ৰিজাল্ট কৰি ওলাইছে। এই অলপতে এটা ল'ৰা ঢুকালে, সেই ল'ৰাটোৰ নাম আছিলে গণেশ। তাত দেউতাক পাণ বজাৰৰ এখন ঘড়ীৰ দোকান আছিলে ডাঙৰ, এটাই ল'ৰা। সেই ল'ৰাটো সৰুতে আমাৰ স্কুলত আহিছিলে, একদম সৰুতে, তাত তেতিয়া 2 বছৰ বয়স। সেই ডাঙৰ হ'ল, ক্লাছ 5 পর্যন্ত পড়লে, পড়ার পিছত তাকে কলুম যে এটা তুমি তোমার তো পয়সা আছে ডন বস্কো নিয়া, ডন বস্কোতে ভর্তি করলে ফার্স্ট হয়ে ঢুকলে, তারপর তাতে মেট্রিক পাস করলে, হায়ার সেকেন্ডারি করার পিছত লড়াটোর দেউতা ঢুকালে। ঢুকার পাছত তার খুড়া ইহঁতক থকাই পেলায় দোকানখন নিজের নামত করে ইহঁতক ঘরের পর ওলাই দিলে। বাহিরতে আসলে এতিয়া লড়াটো ঢুকাইছে, 2 মাহ হয়েছে, সেই লড়াটো ক্যান্সার হল। ক্যান্সার হওয়াতে তেতিয়া গম না পাওয়া নাই, মোর ওচরতে আহিছে, আহি কৈছে যে বাইদেউ মোক এটা কাম দিয়ক। বলে ঠিক আছে তুই পূজা কর, আমার ইয়াতে পূজা কর। হে রাজি, 1 বছর পূজা করলে, পূজা করার পিছত লড়াটো ঢুকালে। কক এই যে আমার চিন্তাধারাটা আসলে যে এই যে রাস্তা ঘুরি ফুরি লড়া ছোৱালী ঘরত খোয়া আছে না নাই না জানো, কিন্তু শিক্ষার অভাব, তাকে শিক্ষা দিব লাগিব, সেই কারণে মই স্কুলখন করেছিল। সিলাই স্কুলখন কৰিছো আত্মনিৰ্ভৰশীল হোৱাৰ কাৰণে, ছোৱালীবিলাকে আত্মনিৰ্ভৰশীল হ'ব লাগিব, ইয়াতো কিছু কাম কৰিব লাগিব, জানিব লাগিব, শিকিব লাগিব। হাজবেণ্ড ৰোজগাৰ কৰিব 10 টকা,
তুমি যদি তার জগতে আরও 10 টাকা দিয়ে সুন্দর এখন সংসার হব, সেইটো কারণে মই সেরা স্কুলখন করেছি আত্মনির্ভরশীল হওয়া। আর্টও করেছো? আর্টে বহুত লড়া ছোৱালীক দিয়ে আছো, পরীক্ষা দিয়াই আছো, এতিয়াও পরীক্ষা হব, পরীক্ষা হয় প্রায় 150-200 স্টুডেন্ট পরীক্ষা দেয়। ইয়াতে যে যে লাইনে যাব পারে, তুমি আর্টের কলেজে গেলে, বোটানিতে গেলে তোমার আর্ট লাগিব, কেমিস্ট্রি ডিপার্টমেন্টে গেলে তোমার আর্ট লাগিব। তুমি আর্টখন শিখাছো, সেইখন শিকিলে তো তোমার ভবিষ্যৎ উজ্জ্বল, তোমার পিছাই যাব নালাগে। তুমি নিজে এখন আর্টের স্কুল করব পারিবা, তুমি লড়া ছোৱালীক শিক্ষা দিব পারিবা, সেইটো কথা চিন্তা করি মানে আর্টের স্কুল করেছো। এতিয়াও আমি কটন কলেজে যে নাকি হায়ার সেকেন্ডারিতে কেমিস্ট্রিতে হায়েস্ট মার্ক পাব তাকে একটা স্কলারশিপ দিও, আর বিএসসিতে যে হায়েস্ট মার্ক পাব তাকে একটা দিও। মানে অল আসাম, খালি কটন কলেজ বলে না, আসামের ভিতরে যে হায়েস্ট মার্ক পাব তাকেই দিও। আমার হাজবেন্ড কটন কলেজের কেমিস্ট্রি হেড অফ দি ডিপার্টমেন্ট, তেওঁ নামে দিছো, আর আমার ডাঙর লড়ার নামতে দিছো। ডাঙর লড়া কেমিস্ট্রি কটন কলেজের আসলে তার নামতে দিছো। আপনি ইমান সুন্দরকে এই কামবিলাক যে করেছে, আপনার স্বামীর বহুত মানে অরিহণা, তেখেতে যথেষ্ট উৎসাহ যোগাইছিল আপনার, মোর ভাব তেনে হয়? মোকে উৎসাহ কোনেও দিয়া নাই, মই নিজের উৎসাহে মই আর তোমালোকর উৎসাহ আমার শ্রেষ্ঠ। আমি মানুষের উৎসাহটুকেই ডাঙর করে ধরো। আমার ভূপেন হাজরিকা কৈছে যে মানুহ মানুহৰ বাবে যদিও অকণি ভাবে, এই কথাটো যে কিমান ডাঙৰ সেই উপলব্ধি সব কৰিব নোৱাৰে, এই কথাখিনিকে উপলব্ধি কৰিব লাগিব। আমার সাংসারিক জীবনে আমার সুন্দর, আমার চারিটা লড়া একটা ছোৱালী, মানে সুন্দর সংসার। এনেকে সংসার সবরে নহয়, আমার হাজবেন্ড আমার কেতিয়াও কোনো কামত বাধা দিয়া নাই, মই তেখেতক কোনো বাধা দিয়া নাই, তেখেতে তেখেতের নিজের কাম করি আছে করক, আমি আমার কাম করে আছো। কৈছে যে তোমার যে ভাল লাগে তুমি করা, আমার কামত বাধা নিদিবা। হে আমি আমার লড়া ছোৱালীক শিক্ষা দিছি, শিক্ষা দিছি, আমার ছোৱালী গুৱাহাটী ইউনিভার্সিটির ফার্স্ট বেস MSc তাকে করাইছো। ডাঙর লড়া ক্যালকাটা ইউনিভার্সিটি, সরু লড়া গুয়াহাটি ইউনিভার্সিটি, একদম ডাঙর যেটি আসলে সে BSc পড়াতে কটন কলেজে ব্রহ্মপুত্র পানিত হাহি করে অতীত আনি আনিব নুখুঁজি, অতীত নালাগে আমার। কনিষ্ঠ পুত্র দীপঙ্কর মুখার্জি, সি কানাডাত আছে, আহিছে, এতিয়া বেঙ্গালোর গেছে। ছোৱালী কানাডা আছে এডমন্টন, তার একটা ছোৱালী সে অয়েল ইঞ্জিনিয়ার, সেও কানাডাতে আছে। আমার সংসার মানে সরস্বতীর দান। আমার সরস্বতী
মোক দুই হাতে দান করেছে। আমার সংসার আমার নয়, আমার সংসার আমার পুত্র কন্যা সবর মাথার উপরে হাত রাখি আশীর্বাদ দিছে। আপনাক আৰু কেইটামান কথা কৈছো, আপুনি এই বয়সলৈকে ভাত ৰান্ধি আছে, আপুনি ৰান্ধনি খালে এতিয়াও এৰা নাই? নাই এৰা। আপুনি কিহৰ শক্তি বা কি কাৰণে এতিয়াও কৰি আছে, আপুনি কিভাৱে কৰি আছে? মই কৰি আছো, পাকঘৰটো আমাৰ গৱেষণাৰ গাড়ী, জানিছা নিভা? পাকঘৰত গ'লে মোৰ সব চিন্তা, ল'ৰাৰ কাৰণে কি, ছোৱালীৰ কাৰণে কি, এই এনেইতো ল'ৰা ছোৱালীৰ কথা ভাবিব নোৱাৰোঁ, আমাৰ সময় নাই তেহেঁতৰ কথা ভাবিবৰ কাৰণে। কিন্তু পাকঘৰটোতে গ'লে ইহঁতৰ কথা মনত পৰে, এই ল'ৰাটো এইটো খাবলৈ ভাল পায়, ছোৱালীটো এইটো খাবলৈ ভাল পায়, সেইবিলাকে ৰান্ধি থাকোঁ, খুৱাই থাকোঁ চবকে, মই ভাল পাওঁ, মই খুব ভাল পাওঁ। মইতো বিস্কুট এনে সাধাৰণ মানুহ খাবলৈ বা ইমানখিনি খালে কোনো কামত নালাগে, অকণমান খালে সেইখিনি কামত লাগিব। মই চাৰিখন বিস্কুট খাওঁ, দুই কাপ চাহ খাওঁ, সেইখিনি মোৰ গাত লাগে, সেইটো মোৰ খাদ্য। ডাক্তৰে কৈছে যে তেখেতে জবৰদস্তি কৰি কোনো লাভ নাই, তেখেতে যি বস্তু খাবলৈ ইচ্ছা হ'ব খাব। আপুনি ইয়াৰ বাহিৰে একো নাখায়? নাখাওঁ, বেলেগ বস্তুটো নাখাওঁৱে, এইবিলাক মানে আমাৰ ধৰা চোৱাৰ বাহিৰে। মই বনাব পাৰোঁ, আপুনি অতি সুন্দৰ বনায়। আপুনি এই চাৰিখন বিস্কুট কেনেকৈ খায়, একেলগে চাৰিখন বিস্কুট? নহয়, এই চাৰিটা বাজতে একাপ চাহ খাম, দুখন বিস্কুট খাম, বাছ। ৰাতিপুৱা কেতিয়া খায়? ৰাতি নাই, ৰাতিপুৱা পাঁচটা বজাত খাওঁ। নাই, যোগাসন তো আমার গোটে দিনটুকুই যোগাসন হয়। আমার এইফালে সর সরু লড়া ছোৱালীর ঘুরব লাগে, এইফালে সেলাই স্কুলের ছোৱালীর ঘুরব লাগে, এটা আর্টের ক্লাসে যাব লাগে, অলপ গান করব লাগে, গান করলে কোনো আহিলে তাকে বহাব লাগিব, এইবিলাক তো যোগ। আপুনি স্বামী স্ত্রীর সম্পর্ক শুধু বেদ পাটনা নহয়, বেদ পাটনা নহয়, স্বামী স্ত্রীর সম্পর্কটা হল বন্ধুত্ব। আমি যদি আমার স্বামীর বান্ধবী হব নোৱাৰো, আর সেই যদি মোৰ বন্ধু হব নোৱাৰে, তেতিয়াহলে স্বামী স্ত্রীর সম্পর্ক নহয়, সেইটো ব্যতিক্রম। আজিকালি এই সম্পর্কটোৰ বহু ক্ষেত্ৰত মানে অবক্ষয় ঘটিছে বুলি ভাবো, বন্ধুত্বতকৈ বহুতো এনেকুৱা বিবাহ বিচ্ছেদৰ মানে যিটো পৰিসংখ্যা পাইছোঁ, এইটো মানে প্ৰতি বছৰি বাঢ়িছে, এইটো এটা ডাঙৰ কথা হৈ থকা নাই, সৰু কথা নিচিনাকৈ মানুহে ল'বলৈ শিকিছে আজিকালি। কিন্তু আগৰ দিনত আপোনালোকৰ দিনত সেইটো মানে কথাই নাছিল, এনেকুৱা কেতিয়াও নহৈছিল। আৰু আপুনি সাংসাৰিক জীৱনত এগৰাকী মাতৃয়ে সন্তানৰ ক্ষেত্ৰত বা মাতৃৰ ক্ষেত্ৰত আপুনি কৈছিল, ল'ৰা ছোৱালীৰ ক্ষেত্ৰত, স্বামীৰ ক্ষেত্ৰত বা শহু শাহুৰ ক্ষেত্ৰত বা ঘৰত কাম বন কৰা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ভূমিকা ল'ব লাগে, তেওঁ মানে প্ৰধান কৰ্তব্যটো কি হ'ব লাগে, কেনেকৈ? মাতৃত্বটো বিকল্প নাই, মাতৃত্বৰ কোনো বিকল্প নাই, মাতৃত্ব মানে দেহ, দেহ মানে মাটি, এই তার কোনো বিকল্প নেই।
আমি সৰু শিশুটোকে কেনেকৈ ডাঙৰ কৰিম? তাৰ মুখৰ হাঁহি, তাৰ কথা বুজা, বুজি আমাকে তাকে খুৱাব লাগিব। সি কি ক'ব খুজিছে? তবেই না মাতৃত্ব, নহ'লে মাতৃত্ব কোৰ পৰা আহিব? অতি সুন্দৰ। আপুনি এতিয়াও পৰিকল্পনা কৰিছে এখন বৃদ্ধাশ্ৰম খুলিব, এইটো আপুনি বৃদ্ধাশ্ৰমখন আপুনি কেনেকুৱাকৈ কৰিম বুলি ভাবিছে, বা কেনেকৈ আৰম্ভ কৰিব, বা কিহৰ তাৰণত পৰি এই বৃদ্ধাশ্ৰমখন? বৃদ্ধাশ্ৰম মই কৰিম যে ডাঙৰ ডাঙৰ সব বিল্ডিং হৈ আছে, সেই বিল্ডিঙে তোমালোকে দেখিবা, আমাৰ ল'ৰাৰ কাৰণে ঘৰ আছে, ছোৱালীৰ কাৰণে ঘৰ আছে, আমাৰ কাৰণে ঘৰ আছে, মোৰ কুকুৰৰ কাৰণে ঘৰ আছে, কিন্তু মোৰ মা দেউতাৰ কাৰণে কোনো ঘৰ নাই, তাত ঠাই নাই, তাকে ওলাই দিব লাগিব। কিয়? আমাৰ এই ডক্টৰ চক্ষু ডাক্তাৰ এটা গল্প কৈছে, সি মোক মা বুলি মাতে, যেনে মা, এই এজন মানুহ মোৰ ওচৰত আহিছিলে চকু দেখাবৰ কাৰণে, সেই চকুটো তাৰ খুব ডেমেজ, তাকে মই চিকিৎসা কৰি ঘৰত পঠাই দিলোঁ, ক'লোঁ তিনিমাহ পিছত আহিবা। তিনিমাহ দীপক ভূঞা, তিনিমাহ পিছত মানুহটো অহা নাই। মই মনে মনে ভাবিলোঁ যে মানুহটো কিজানি চকুটো একেবাৰে বেয়া হৈ গৈছে, সেইকাৰণে অহা নাই। কিন্তু ছমাহৰ পিছত, ডেৰ বছৰ পিছত সেই মানুহটো আহিছে। অহাৰ পিছত কৈ ভূঞা ক'লে, বোলে আপুনি ইমান দিন কিয় অহা নাই? তেতিয়া কৈছে যে ছাৰ কি ক'ম, আমাৰ ওপৰতলাই আমাৰ ল'ৰা থাকে, তলতে মই থাকোঁ, কিন্তু আমাৰতো ইমান পইচা নাই যে মই চকু দেখাব পাৰোঁ। ল'ৰাক কৈছিলোঁ, ল'ৰাক নামাতে, মোৰ লগত নামাতে, তলেদি গুচি যায়, অহা যা কৰে, মই খাইছোঁ না নাই, খোৱা নাই না, আমাৰ গৃহিণীয়ে খাইছে, কোনো কথাই নাই। আমি বহু কষ্ট কৰি আপোনাৰ ওচৰতে আহিছোঁ, আপুনি যদি পাৰে মোক ভাল কৰি দিয়ক। তেতিয়া ভূঞা ক'লে, বোলে আপোনাৰ আৰু আগত আহিব লাগিছিলে, আপুনি আজি আমাৰ ইয়াতে এডমিশ্যন লওক। তেখেতে এডমিট কৰি দিলে, ভূঞা নিজে চিকিৎসা কৰি তাকেই চকুটো ভাল কৰি দিলে। তাৰ লগতে মোক দেখাই দিছে যে এই মানুহটো, বৃদ্ধাশ্ৰমৰ তেতিয়া অহা নাই, তাৰ আগতে আহিছে, তাৰ আগতে আহিছে, দেখিছোঁ মা ঘৰৰ কাম কৰে, পুত্ৰবধূ বিচনাত হৈ থাকে, মা ঘৰত ঝাৰু মোচা বাচন ধোৱা ৰন্ধা কৰা, মানুহ আহিলে চাহ দিয়া, চব মায়ে কৰি আছে। মই একদিন দুদিন তিনিদিন এনেকৈ লাগিছে, মই সুধিছোঁ, তাৰপিছত সেই মই কৈছোঁ যে অ' মাহীদেউ, তুমি ইয়াতে কাম কৰা কিমান দিন হৈছে? তেতিয়া কৈছে যে নক'ব নক'ব, মই আপোনাক এটা কথা ক'ম বুলি ভাবিছোঁ। তো মই ক'লোঁ যে কওকচোন, যে মই এই যে মোৰ ল'ৰা, সেই মোৰ ল'ৰা, মই তাৰ মা, বৌজন বোৱাৰীজন টোপনি মাৰি আছোঁ, মই সংসাৰখন চলাই আছোঁ, মই দেখি আৰু কি ক'ম, ভাবিছোঁ যে মানে বাৰ্ধক্য আহিলে মানুহৰ এনেকৈ হয় নেকি? কিয়? মই আকৌ গ'লোঁ, গৈ পেলাই সেই ভদ্ৰলোকক ক'লোঁ, বোলে আচ্ছা দাদা, এই মানুহজন যে কাম কৰি আছে, আপোনাৰ দুখ লগা নাই? ইমান বয়সতে আপোনাৰ মা যদি হ'লেহেঁতেন, আপুনি কাম কৰিব দিব পাৰিলে হয়? তেতিয়া ভদ্ৰলোক কৈছে যে, হা কি কৈছে আপুনি,
আপনার মা যদি এনেকে বৃদ্ধ হয়ে পেলায় বাসন ধোয়া, বাসন কাপড় ধোয়া সব করিব পারে, আপনার কেনেকে লাগিব? আপনি কিয় রাখিছে এৰি দিও? তেতিয়া কৈছে যে নহয় বাইদেউ, তেখেতে মোৰ মা, মই কাম কৰা মানুহ নহয়, মোৰ মা নক'ব, আমি আমাৰ ঘৰ নিজনী ঠিক নহয়, মই সেইকাৰণে একো কৰিব নোৱাৰোঁ, একো কথা ক'ব নোৱাৰোঁ, আপুনি তাকে লৈ যাব নেকি? মই ঘৰৰ মানে মোৰতো নিয়াৰ ৰাইট নাই, আপুনি তাকে ভালকৈ ৰাখক। তেতিয়াৰ পৰা মোৰ হৈছে যে মই এখন বৃদ্ধাশ্ৰম কৰিম। আমাৰ ফিলিং যে বৃদ্ধ বয়সে সব ল'ৰা যে সমান্তন, কিছুমান আছে বিদেশে থাকে মাক দেখিব নোৱাৰে, তাকে ভালকৈ ৰখাৰ কাৰণে বৃদ্ধাশ্ৰমে থৈ গ'ল। সেইবিলাক কথা চিন্তা কৰি মই বৃদ্ধাশ্ৰম কৰিম বুলি ভাবিছোঁ। পোন্ধৰ বিশ বছৰ হৈছে। বৃদ্ধাশ্ৰম কৰিম, ইহঁতৰ মুখৰ হাঁহি ঘূৰাই আনিম, আকৌ মই যেনেকৈ গছৰ নতুন পাতা গজায় তেনেকৈ তেহঁতৰ মুখত দেহত চব নতুন পাতা ওলাব, নতুন চিৰিজ ওলাব। আজি বসন্ত জাগ্রত দারে, হেই বসন্তটো আবার ঘুরাই আনিব খুঁজিছো। আপনি ইমান বিলাক কাম করিব পারিছে, আপনি এটো শক্তি আপনি কেনেকে পাইছে? শক্তি তোমালোকে, মই আড্ডা, তোমালোকৰ পৰা মই শক্তি পাওঁ, তোমালোকৰ পৰা প্ৰেৰণা পাওঁ, তোমালোকৰ পৰা উৎসাহ পাওঁ। কৈছে নহয় মানুহ মানুহৰ বাবে। আপুনি শেহতীয়াকৈ বামাত আক্ৰান্ত মানুহবিলাকক আপুনি শিবিৰলৈ গৈছিলে, বান আক্ৰান্ত মানুহবিলাকক লগ কৰিবলৈ গৈছিলে, শিবিৰলৈ গৈছিলে, খোৰাক খোৰাক দিব গৈছে, কাপোৰ জামা দিবলৈ গৈছে, খাব কি, খোৱা বস্তুটো নাই, চবটো পানীত গৈছে। আমাৰতো মানে সামান্য অলপহে, এক কুইণ্টেল চাউল কেইজন দিব, এক কিলো এক কিলো কৰি দিলেতো কেইজন পাব? এক কুইণ্টেল চাউল, পাঁচ কিলো মুগ ডাল, বিস্কুট, খাতা, পেঞ্চিল, ৰবাৰ, এইবিলাক ডিছলাই, এইবিলাক কেইজনে পাব? সেইকাৰণে দিব গৈছিলে, ইহঁতক বচাবৰ কাৰণে গৈছিলে। আৰু কওকচোন, আপোনাৰ এই ঘৰখন এতিয়া যে চলাই আছে, বহুত মানুহ দেখিছোঁ, আপোনাৰ দেখিছোঁ বানত আক্ৰান্ত মানুহ আপুনি ঘৰত আনি পেলাই ৰাখিছেহি, এইবিলাকক আপুনি কেনেকে কি ভাবি আনিলে? আপুনি মানে এনেকুৱা লাগে আপুনি য'তেই কিবা এটা দেখিছে, দৰিদ্ৰ মানুহ দেখিছে, কষ্ট পোৱা মানুহ দেখিছে, সকলোকে তুলি তুলি আপুনি বিভিন্ন স্কুল পাতিছে, কিবা পাতিছে, মই যিটো য'তে যি দেখোঁ, কোনো কাৰো বেমাৰ হৈছে ডক্টৰক ফোন কৰোঁ, নাই ডক্টৰক তাতে পঠাই দিওঁ। এই যে আমাৰ ঘৰতে আছে গংগা, গংগাৰ মা বেমাৰ হৈছে, তাতে সোণাপুৰীয়ে ডক্টৰ দেখাইছে, মই ডক্টৰৰ ওচৰত পঠাইছোঁ, তাকে দেখাইছোঁ, মোৰ ঘৰত ৰাখিছে, তাকে খোৱাই বোৱাই সুস্থ কৰি ঘৰত পঠাই দিছে। এইটো মানে সোণাপুৰৰ পৰা আনিছোঁ, বানপানীতে ইহঁতৰ ঘৰ একদম, এতিয়া ঘৰখন ঠিক কৰি আছে, ঠিক কৰিলে ঘৰত যাব। আপোনাৰ আজিৰ সমাজৰ কোনবিলাক কথাই দুখ দিয়ে, আপুনি গোটেইবিলাক কোনবিলাক কথা আপোনাৰ চকুৰ আগত আমাৰ আজিৰ সমাজে সব কৰ্মতেই দুখ, কোনটো কৰ্মত দুখ নাই তুমি চিন্তা কৰাচোন? এটা ঘটনা কম, মানে মানে মোৰ সঁচা ঘটনা, মই এই ৰাজমহল হোটেলটো আছে, ৰাজমহল হোটেলে
ওচৰেদি এখন ৰাস্তা আছে, মই তাত এটা টিউশ্যন কৰোঁ। মই গৈ আছোঁ, এটা ডেকা ছোৱালী তাত বহি আছে, কাপোৰ কানি একো নাই। মই দেখি ভাবিলোঁ যে কি কৰিম এতিয়া, হা মই একবাৰ কান্দি পৰিছোঁ, কি কৰিম আমি? ওচৰৰ ঘৰো নাই যে যাম তাৰপৰা কাপোৰখন আনিম বা কিছু। তাত নিজৰ ফ্ৰিজৰ ভিতৰত নিজৰ ব্লাউজটো খুলিছোঁ, ব্লাউজটো খুলি সেই ছোৱালীটোকে পঢ়াইছোঁ। পঢ়াই মই খালি গা টিউশ্যনৰ ঘৰ গৈছোঁ, গৈ পেলাই তাকে কৈছোঁ, মালা তোমাৰ এটা ব্লাউজ থাকিলে মোক দিয়াচোন, এনেকৈ এনেকৈ ঘটনা হৈছে, যদি কাপোৰ থাকে এখন দিয়া তাকে দিম। সেই ছোৱালীজনী দিলে এখন চাদৰ, আনি তাকে ঢাকি দিলোঁ। কিন্তু জানেইতো মাছি ভনভনাই থাকিবই, এই ছোৱালীটোকে মই মানে তাৰপিছত আৰু দেখা পোৱা নাই। তাৰ একমাহ পিছত দেখিছোঁ ষ্টেডিয়ামের ব্রিজখন আছে যে, এই ব্রিজের উপরে ক্ষত বিক্ষতভাবে গাড়ি দিয়ে মারি থই গেছে, সেই চাদরখন তার আছে, সেই ব্লাউজটি তার কাছে আছে। মই উঠি আহিল, কি দেখি তুমি দুঃখ নাপাবা কোয়াশন, এটু দেখি তুমি দুঃখ পাবা না আনন্দ পাবা? এনেকৈ ঘটনা বহুত আছে যিটো মানে দৈনন্দিন জীৱনৰ দুখৰ কাৰণ। চকুৰ পানী ওলাই আহে, কি কৰিম, কি কৰিব পাৰোঁ, একো কৰিব নোৱাৰোঁ, একো কৰিব নোৱাৰোঁ। আমাৰ অৰ্থ নাই যে মই অৰ্থৰ বিনিময়ে কিবা কৰিব পাৰোঁ, কাৰ্যৰে চব নহয়। তোমালোকে যদি কিবা পাৰা কৰিব তো পৰা। মই মৰি গৈও তোমালোকক আশীৰ্বাদ কৰিম যে তোমালোকে ইমান কাম কৰিছা, এইটো সহায় কৰিছা। আপোনাৰ লগত কথা পাতি এটা নতুন অভিজ্ঞতা হ'ল, আৰু মোৰ হয়তো এনেকুৱা ভাৱ হৈছে মোৰ ভাগ্যৰ বলেহে আপোনাৰ নিচিনা এগৰাকী মহিয়সী নাৰীৰ লগত মই সাক্ষাৎ হ'ল। গতিকে নহয়, মহয় একো কৰা নাই, ভাগ্য নহয়, নিভা সব কৰ্ম, ভাগ্য বুলি নক'বা, সব কৰ্ম, কৰ্মৰ দ্বাৰাই সব কিছু, ধর্ম কর্ম সব এক। ভাগ্য বলে কোনো জিনিস নাই। আপনার অশেষ ধন্যবাদ, আপনার মো বহুত শুভেচ্ছা, আপনার যে পরিকল্পিত আপনার যে আসনি আছে সেইবোৰ বাবে, আর আপনার নিরোগী স্বাস্থ্য কামনা করিলো, বহুত বছর আপনি ভাল হয়ে থাকক, আপনার কর্মস্পৃহা এনেকেই থাকক, আমার কর্মক্ষেত্রটো যদি ঠিক থাকে তাহলে আমি খুশি। ধন্যবাদ।